Hello everyone. আমি হোমষ্টে লৈ মেলি চেঞ্জেছ কৰি ল'লোঁ লাগেজখিনিও থ'লোঁ আৰু এতিয়া আমি গৈ আছোঁ এটা জেগাত চাবৰ কাৰণে আপোনালোকক দেখাই থাকিম আৰু এতিয়া বহুত দেৰি হৈ গ'ল ইমানখিনি চাব পাৰোঁ নাজানো আৰু মানে অভি লোকেশ্যন চাই আছে So guys, finally পালোহি আমি সেভেন সিস্টাৰ ৱাটাৰফল আৰু এতিয়া ভিউটো দেখিছোঁ অকণমান ক্লিয়াৰ হৈছে অকণমান সেইটোৱেতো বহুত ধুনীয়াকৈ দেখে আৰু ধুনীয়াকৈ দেখে এইফালে ৱাটাৰফল চালোঁ আৰু এতিয়া আমি গৈ আছোঁ কি হয় এইটো কিবা বেলেগ এটা কেনৰম ফলছ বুলি এটা ফলছ আছে তালৈ গৈ আছোঁ আৰু সেইটো বহুত ধুনীয়া বুলি শুনিছোঁ দেই আমি বেলেগৰ ছাজেষ্টৰ মতে আমি আহিছোঁ বেলেগে গাইড কৰিছে আৰু চ' আপোনালোকক দেখাম যদি কোনোবা আহা নাই আপোনালোকক তেতিয়া আহিব পাৰিব আমি এতিয়া গৈ আছোঁ ৰাস্তা বহুত ধুনীয়া একদম পূৰা ধুনীয়া ভিউ এনজয় কৰি পিনি গৈ আছোঁ আৰু ইয়াত অকণমান দেৰি ৰখিলোঁ কেনৰম ৱাটাৰফল যোৱাৰ ৰাস্তাটোৰ ফালে আৰু আপোনালোকক মই এটা বস্তু দেখাম এতিয়া ইয়াৰ পৰা ধুনীয়াকৈ দেখি বাংলাদেশ বৰ্ডাৰটো মানে য'ৰ পৰা বাংলাদেশটো ইয়াৰ পৰা ষ্টাৰ্ট হৈছে দেখি আৰু ধুনীয়াকৈ দেখায় আপোনালোকে দেখা পাবনে নাপায় নাজানো যি অলপ ট্ৰাই কৰিছোঁ দেখাবলৈ ৰ'ব দেই এইটো চব এই ৱাটাৰখিনি দেখিছে আৰু ৰাস্তা আৰু ঘৰ সৰু সৰুকৈ মইতো দেখি আছোঁ বাৰু ইয়াৰ পৰা এইখিনি হৈছে বাংলাদেশ এই পাৰ্টটো চ' জাষ্ট আহি পালোহি কেনৰম ফলছ আপোনালোকে দেখিব ইমান ধুনীয়া কৈছে চকুৰে যেতিয়া দেখিব নহয় ৰিয়েলিটি মাই গড ইমান ধুনীয়া এইয়া চাওক চ' এয়াই হৈছে কেনৰম ফলছ আৰু কেনৰম ফলছ মই তেওঁলোকক বেছিকৈ ছাজেষ্ট কৰিম স্পেচিয়েলি যিসকল একেবাৰে ওচৰৰ পৰা ফলছ চাব বিচাৰে আৰু নৰ্মেলি ফলছবিলাক ওচৰৰ পৰা চাবলৈ হ'লে একেবাৰে ডাউনত যাব লাগিব তলত ষ্টেয়াৰ্ছ বহুত থাকে আৰু যোনটো ষ্টেয়াৰ্ছ মানে খোজকাঢ়ি গৈ আকৌ ওপৰত অহাটো ইমান পচিবল নহয় আৰু যিসকলৰ বাচ্ছা আছে বাচ্ছা লৈ এনেকৈ ফলছ তললৈ উঠা নমা কৰাটো ইমান পচিবল নহয় তেওঁলোকে কেনৰম ফলছ ভিজিট কৰিব পাৰে আৰু বহুত ধুনীয়া হয় ফলছটো একেবাৰে ওচৰৰ পৰা চাব পাৰিব আৰু ইয়াত মাত্ৰ কেইটামান ষ্টেয়াৰ্ছ আছে যদি আপোনালোকে তললৈ যাওঁ বুলি ভাবে চ' আমিও এইবাৰ এনেকুৱা কেইটামান ফলছ চিলেক্ট কৰিছোঁ যোনকেইটা ফলছ মোৰ মা পাপাহঁতে ইজিলি গৈ চাব পাৰে কাৰণ ইমান খোজকাঢ়ি তললৈ গৈ আকৌ ওপৰলৈ অহাটো আমাৰ কাৰণে ইমান পচিবল নহয় সেইকাৰণে এনেকুৱা কেইটামানে ফলছ লৈছিলোঁ যোনকেইটা ইজি হয় চাবৰ কাৰণে আৰু তাৰে ভিতৰত কেনৰম ফলছ আপোনালোকক অলৰেডি মই ক'লোৱেই গোটেইখিনি কথা তো আপোনালোকেও গ'লে সেয়া ভিজিট কৰিব আৰু এতিয়া অকণমান ছাইডত এয়া দেখিছেই নহয় টিকেট কৰি লৈছোঁ কাৰণ আমি যাম তললৈ আৰু তললৈ মই কৈছোঁৱে নহয় কেইটামানে ষ্টেপছ আছে আৰু সেইকেইটা ইজিলি যাব পাৰে একো কষ্ট নাই তাত আৰু টিকেট কৰি ল'লোঁ হয়তো চাগে 50 ৰুপিজ আছিলে নেকি পাৰ পাৰ্চন মই অলপ পাহৰি গৈছোঁ আৰু এতিয়া এয়া দেখিছেই মই তললৈ গৈ আছোঁ বাকীখিনি চাই থাকক আপোনালোকে
জেগালৈ বহুত ধুনীয়া ৱাটাৰফল হয় চাউণ্ডটো আহিছেনে নাই নাজানো আৰু এইয়া ওপৰত এতিয়া যাওঁ আমি নেক্সট ডেষ্টিনেশ্যন আৰু আপোনালোককো ব'লক লৈ যাওঁ বাই বাই ফলছটোৰ ছাইডৰ ফালে ৰাস্তাৰ ছাইডতে বহুত কেইখন দোকান পাব আপোনালোকে আৰু আমিও সেই দোকান কেইখনত সোমাইছিলোঁ অকণমান জুচ আৰু কিবা কিবি লৈ লৈছিলোঁ খাবৰ কাৰণে তাতে খালোঁ আৰু মাহঁতে চাহও খালে চাহ কাপ পিছে ইমান ভাল নাছিলে দেই তাতে মাহঁতে কৈছে একদম বেয়া বনাইছিলে আৰু এই মানুহগৰাকী দেখিছে নহয় ৰেড কালাৰ যে পিন্ধিছে তেওঁ তাৰে সেইখন দোকানৰ অ'নাৰ হয় আৰু তেখেতৰ লগত আমি এনেই কথা পাতিছিলোঁ আৰু তেখেতে কৈছিলে যে বাংলাদেশ বৰ্ডাৰ ইয়াৰ পৰা অনলি 45 মিনিটছৰ ৰাস্তা আৰু একেবাৰে ওচৰতে আছে ফাইনেলি আহি পালোহি আমি এতিয়া আৰ্ক ব্ৰিজ আৰু বহুত দূৰ আহিলোঁ দেই ভাগৰ চাগৰ লাগি গ'লকৈ দেখাম আপোনালোকক ৰ'ব বহুত ধুনীয়া হয় গাড়ী আহি আছে সেয়া চাওক মোৰ বেকগ্ৰাউণ্ডত দেখিছে নহয় এই ব্ৰিজখনৰ নামটো হৈছে আৰ্ক ব্ৰিজ আৰু বহুত ধুনীয়া হয় ইয়াতে ৱাটাৰ স্পৰ্টছ কিছুমান আছে শুনিছোঁ আৰু তেনেকৈ বুলি ত' এতিয়া তললৈও যাম ফাৰ্ষ্টতে আমি গৈ আছোঁ এইফালে মাৰ ভণ্টিটো গৈ আছে বাও ইমান ক্লিয়াৰ ৱাটাৰ কৈছোঁ নহয় ভিউ চাওক বাও এইফালে দেখাই লওঁ আপোনালোকক ফাৰ্ষ্টতে চাওকচোন ইমান ধুনীয়া ৱাও মানুহ আৰু আহি আছে গৈ আছে এইয়া মানুহ সেইয়া এটা দুটাকৈ আছে আমি তললৈ যাম এইফালৰ পৰা তললৈ যাম ফাৰ্ষ্টতে এনেকৈ ব্ৰিজখন আপোনালোকক অকণমান এই আৰ্ক ব্ৰিজটোৰ ফুল নেমটো হৈছে ৱাৰিউ আৰ্ক ব্ৰিজ আৰু এই ব্ৰিজখন নহয় একেবাৰে এটা আৰ্কৰ নিচিনা হয় দেখিবৰ কাৰণে সেইটো কাৰণে হয়তো আৰ্ক ব্ৰিজ হ'ব পাৰে এই নামটো আৰু ইয়াৰ পানীখিনি একদম ক্ৰিষ্টেল ৱাটাৰ একদম ক্লিয়াৰ ক্ৰিষ্টেল ৱাটাৰ হয় ইমানেই ধুনীয়া নহয় আৰু ইয়াত নহয় এটা ছিজনেল ৰাফটিং বটিং ফিছিং চব হয় আৰু এতিয়াও তলতে ফিছিং কৰিয়ে আছিলে আমি দেখা পাইছিলোঁ আৰু বোট আছিলে তলতে আমি তললৈ পাছত যোৱা নহ'লে একেবাৰে তলত ওপৰতে আমি চাই মেলি ল'লোঁ আৰু ফটো দুখনমানো ক্লিক কৰি ল'লোঁ চেৰাপুঞ্জী মেইন য'ত আমি হোমষ্টে লৈছোঁ তালৈকে গৈ থাকোঁ আজিলৈ হৈ গ'ল ইমানেই আৰু বাকী এতিয়া গৈ থাকোঁ গৈ পাই পিনি আকৌ আপোনালোকক লগ পাম এতিয়া আমি হোমষ্টেলৈ ৰিটাৰ্ণ হৈ গৈ থাকোঁতে বাটতে যিবিলাক দোকান দেখিছোঁ চব্জিয়ে হওক বা যিকোনো দোকান আমি তেতিয়াই চব্জি লৈ লৈছোঁ কাৰণ আমি লৈছোঁ আজি হোমষ্টে আৰু হোমষ্টেত আমি ভাবিলোঁ কি আজি আমি নিজে বনাই খাওঁ তাত আচলতে আমি যোনখন হোমষ্টেত আছিলোঁ তাত দুটা ফেচিলিটি আপোনালোকে পাই যাব হয়তো আপোনালোকে নিজে ৰান্ধিও খাব পাৰে নহ'লে যদি তেওঁলোকক কৈ দিয়ে তেওঁলোকে নিজে সাৰ্ভ কৰে ধুনীয়াকৈ বনাই মেলি দিয়ে আপোনালোকক যি খাই আপোনালোকে ক'লেই হৈ যায় কিন্তু আমাৰ মন আছিলে আমি নিজে বনাই খাওঁ এদিন ধুনীয়াকৈ আমিও টেষ্ট কৰোঁ যে ইয়াৰে আৰু নিজে বজাৰ চজাৰ কৰি মেলি কেনেকৈ আমি ৰান্ধো সেয়াও আপোনালোকক দেখাম কি বনালোঁ কি নাই গোটেইখিনি আপোনালোকক দেখাই যাম এতিয়া ইয়াতে আমি চব্জি কিবা কিবি লৈ লৈছোঁ সেয়া আপোনালোকে চাই লওক আৰু তাৰপিছত আৰু ধুনীয়া ধুনীয়া ক্লিপ আপোনালোকে দেখা পাই থাকিব
আৰু তেওঁলোকৰ এই শাক পাচলিবিলাক একেবাৰে ইমান ফ্ৰেছ নহয় কি ক'ম মানে আপোনালোকক এয়া মই লৈছোঁ বেম্বো শ্বুট এওঁলোকে এনেদৰে বেম্বো শ্বুট পেকেটত ভৰাই 20 ৰুপিজ কৰি বিকে আৰু মই তেনেকৈ এক পেকেট লৈ লৈছিলোঁ ভাবিছিলোঁ বইল কৰি বা কিবা কৰি খাম আৰু কিন্তু খোৱা নহ'ল ডাইৰেক্ট ঘৰলৈহে ৰিটাৰ্ণ আহিলে আৰু ধনিয়া চনিয়া যি লাগে সেইবিলাক লৈ লৈছোঁ আৰু এতিয়া ওলালোঁ আমি বজাৰ কৰিবলৈ বেলেগ বজাৰ মানে গ্ৰচাৰী লাগিব নহয় অলপ চলপকৈ আৰু সেইকাৰণে মই পাপা গৈ আছোঁ আগত পিছফালে কিন্তু কেমেৰা লৈ ভণ্টি আহি আছে দেই আপোনালোকে ভাবিব পাৰে কোনে বা কেমেৰা কৰি আছে ন অভিয়ে কৰি থকা নাই বাৰু অভি আৰু মা গাড়ীতে আছিলে মই পাপা আৰু মাইনা মানে মোৰ ভণ্টি আমি তিনিটা গ'লোঁ গ্ৰচাৰী দোকানত গ'লোঁ আৰু তাতে যি লাগে আলু মছলা আদা নহৰু যি লাগে আৰু সেইবিলাক ল'লোঁ আৰু তাত এটা মোৰ প্ৰব্লেম হৈছিলে কি গম পায়নে তেওঁলোকে মানে খাচী যিবিলাক ন তেওঁলোকে হিন্দী কিছুমানে নাজানে বৰ ভালকৈ তো দোকানত মোৰ খুজিবলৈ প্ৰব্লেম হৈছিলে আৰু ইংলিছত ক'লেও মানে তেওঁলোকে ৱৰ্ড কিছুমান ধৰিব নোৱাৰে মানে চবেইতো ইংলিছ হিন্দী নাজানে ন সেইকাৰণে তো সেয়ে তেনেকৈ কিবা কিবি ইচাৰা কৰি দেখুৱাই মেলি তেনেকৈ হাতেৰে দেখুৱাইছোঁ ইটো এনেকৈ তেনেকৈ এইটো এনেকৈ খাই এনেকৈ কৰি পিনি আৰু যেনে তেনে বুজালোঁ তেওঁলোকক আৰু বুজাই মেলি ল'ব পাৰিলোঁ আৰু গ্ৰচাৰীখিনি আৰু সেয়াই এতিয়া আমাৰ অলমষ্ট হ'লেই বজাৰ কৰি এতিয়া পাপা আৰু অভি বেলেগ এখন দোকানত আহিলে চেলাডৰ কাৰণে যি লাগে তিয়ঁহ হওক বা কিবা কিবি সেনেকুৱা লৈ আছিলে বস্তুকেইটা আৰু এই পাতখিলা শাকটো দেখিছেনে এয়া মচুন্দৰী তাতো ওলাইছে কিন্তু দেই একদম মুঠি কৰি এনেকৈ বিকিছে মচুন্দৰী বহুতে কিনি লৈছে আৰু তাতে লেটুচ ইমানেই এভেইলেবল নহয় আমি বহুত খালোঁ কৈছোঁ নহয় আৰু আমিও লৈ লৈছিলোঁ লেটুচ কেইটামান আৰু ঘৰলৈও আনিছিলোঁ কেইটামান আৰু এয়া আমি গোটেইখিনি বজাৰ কৰি লৈছোঁ আৰু আপোনালোকে চাগে গম পায় যে মেঘালয়ত মেইনলি মানে মহিলাসকলে বেছিকৈ এইবিলাকত লাগি থাকে মানে কাম যিকোনোৱে হওক তেওঁলোক বেছি এইবোৰত কৰে আৰু যিকোনো শাক পাচলিয়ে হওক এয়া মাংসৰ দোকানতেই হওক বা বেলেগতে হওক চব মহিলাসকলেই কৰে তেওঁলোকে নিজে চববিলাক কৰে সেইটো দেখি কিন্তু ভাল লাগে আৰু বজাৰত গোটেই মহিলাসকলে বহি থাকে anda ও বাবা এইটো তামোল পাণ কাটি খাব পাৰিব তাত এতিয়া আহিলোঁ আমি মাছৰ বজাৰত তাত অকল মাছ বুলি নহয় শাক পাচলিও পায় আৰু যেনেকৈ আমাৰ অসমত এনেকৈ বজাৰ এখন বহে ন তাতো চাগে সেইখন ভাল ডাঙৰ বজাৰ চাগে আমাৰ মতে আৰু গাইজ আমি বজাৰ কৰি ল'লোঁ এইফালে শাক পাচলি চব্জি লৈ ল'লোঁ আৰু এতিয়া গৈ আছোঁ ডাইৰেক্ট হোমষ্টেলৈ গৈ আছোঁ আজি আমি পিকনিক খাম হয় নাই Few moments later. আৰু আমি আছিলোঁ সেইদিনা হীৰাবাই হোমষ্টে চেৰাপুঞ্জী ফালে আছে আৰু এয়া আমাৰ ৰাতিৰ ডিনাৰ ৰেডি কৰি আছে আজি কিন্তু পাপাই বনাইছে পাপাই বাৰু ভাল বনাই দেই আৰু মাছ ফ্ৰাই কৰি আছে আৰু আমি পূৰা খাই আছোঁ মাছ ফ্ৰাই কৰি আছে খাই আছোঁ এইফালে চিপছো লৈ লৈছোঁ কিবা কিবি আৰু পূৰা এনজয় কৰি আছোঁ গান গাইছে কিবা কৰিছে গান শুনিছোঁ সেনেকুৱা আৰু ভাল লাগিলে আৰু ইয়াত মানে ভিতৰতো কিটচেন আছে আমাৰ যোনটো হেৰি দিছে ভিতৰতো বনাব পাৰে কিন্তু আমি মানে বাহিৰতে বনাই এনেকৈ এনজয় কৰোঁ বুলি ভাবিলোঁ apa tadi mah kayak apa tadi mah kayak ভাল গান এইটো বেজাৰতে টোপনি নাহিলে কপালতে যে হাত বুলাই দিয়া মাছটো জ্বলিব বেকগ্ৰাউণ্ড একো নহয় শ্ৰীলংকাৰ মন ভূপেন হাজৰিকা জিলিমিলি মিউজিক বজাই দিয়া শ্ৰীলংকাৰ মোনালিসা লিণ্ডো একচুৱেলি আপা Monalisa lindo, তোমাৰ হাতৰ গীতাৰ খিনি
জিলিমিলি মিউজিক বজাই দিয়া জিলিমিলি মিউজিক বজাই দিয়া জিলিমিলি মিউজিক বজাই দিয়া সিংহের মোনালিসা লিন্ডো মনমের মোনালিসা লিন্ডো জিলিমিলি মিউজিক বজাই দিয়া আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে আশা কৰোঁ আপোনালোকে চাই ভাল পালে যদি ভাল লাগিলে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ভিডিঅ' আহি থাকিব আপোনালোকৰ ওচৰত আজিলৈ আহোঁ তেনেহ'লে বাই বাই লটছ অফ লাভ